নমস্কাৰ বন্ধুসকল, সবত কৈছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন। অসমলৈ বহুত হেভি কোৱালিটিৰ লেব্ৰাডৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত ইয়াত গুৱাহাটী, আৰু গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। হেল্থ দেখি আছে আপুনি, বহুত এক্সট্ৰিম কোৱালিটি হেল্থৰ পাপি, বহুত ধুনীয়া হেল্থ গ্ৰ'থ কালাৰ কোট আৰু হেভি বনৰ পাপি, 100% পিয়'ৰ লেব্ৰাডৰ পাপি হয়। চ' কাৰোবাৰ যদি লাগা থাকে চেলাৰ লগত কথা পাতি আৰু ডিটেইল ল'ব পাৰে। গুৱাহাটীত এভেইলেবল আছে আৰু গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। এতিয়া আছোঁ প্ৰাইচৰ বিষয়ে। চাওক, এইটো অলপ হেভি বন পাপি আৰু প্ৰাইচটো এনেই অসমত অলপ বেছি। এইটোৰ প্ৰাইচ 20,000 ধৰি আপুনি কথা